প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ পেডাগজি চিলেবাছৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন এই ভিডিঅ'টি ডিছকাছ কৰিম। প্ৰথম প্ৰশ্নটি হ'ল, which of the following pairs is not true? তলৰ কোনটো পেয়াৰটো শুদ্ধ নহয়? Stimulus response theory of learning Thorndike, Operant conditioning theory of learning B.F. Skinner, classical theory of learning Pavlov নে holistic theory of learning Hull? কোনটো শুদ্ধ জোৰা নহয়? Which of the following pair is not true? গতিকে মই মোৰ ৰিচাৰ্চৰ পৰা পালোঁ holistic theory of learning Hull এইটো শুদ্ধ নহয়। আপোনালোকে কিন্তু নিজৰো ৰিচাৰ্চ কৰিব। নেক্সট, whose name is associated with father of the Eugenics? তলৰ কাৰ নাম ফাদাৰ অফ দ্য ইউজেনিক্সৰ লগত জড়িত? ক্ৰ' এণ্ড ক্ৰ', গেলটন, ৰছ নে উডৱৰ্থ? শুদ্ধ উত্তৰ হ'ব গেলটন। নেক্সট প্ৰশ্ন, who describe different types of personality based on glands? কোনে বিভিন্ন প্ৰকাৰৰ পাৰ্চনেলিটি থাকে বুলি কৈছিল গ্লেন্সৰ আধাৰত? ক্ৰেটস্মাৰ, জাং, কেনন নে স্প্ৰেঞ্জাৰ? শুদ্ধ উত্তৰ হ'ব এক, ক্ৰেটস্মাৰে কৈছিল। নেক্সট, ক্ৰিয়েটিভিটি ইজ এ মেণ্টেল প্ৰচেছ টু এক্সপ্ৰেছ দ্য অৰিজিনেল আউটকামছ। ক্ৰিয়েটিভিটি হৈছে এটা মানসিক প্ৰক্ৰিয়া যাৰ দ্বাৰা আমি আমাৰ অৰিজিনেল যিবোৰ আউটকাম থাকে তাক এক্সপ্ৰেছ কৰোঁ। এই উক্তিটো কোনে দিছিল? দিছ ষ্টেটমেণ্ট ইজ গিভেন বাই হুম? কোল এণ্ড ব্ৰুচ, দ্ৰিভাহল, ডিহান, ক্ৰ' এণ্ড ক্ৰ'? শুদ্ধ উত্তৰ হ'ব ক্ৰ' এণ্ড ক্ৰ'। ক্ৰ' এণ্ড ক্ৰ' শুদ্ধ উত্তৰ। নেক্সট, দ্য টেণ্ডেঞ্চি অফ ফিলিং অফ ৰিভল্ট ইজ কনচাৰ্ণ উইথ উইচ অফ দ্য ফলোয়িং এজেছ? ফিলিং অফ ৰিভল্ট মানে বিদ্ৰোহী যিটো মনোভাৱ, সেই প্ৰৱণতাটো তলৰ কোনটো বয়সত বেছি দেখা পোৱা যায়? চাইল্ডহুড, ইনফেঞ্চি, আৰ্লি এডলচেঞ্চ, মিডল এডলচেঞ্চ? শুদ্ধ উত্তৰ হ'ব আৰ্লি এডলচেঞ্চত আমি এইটো বেছি দেখোঁ। নেক্সট, দ্য পিৰিয়ড অফ লাৰ্ণিং ৱেৰ ন' ইম্প্ৰুভমেণ্ট ইন পাৰফৰ্মেঞ্চ ইজ মেড ইজ কল্ড হোৱাট? দ্য পিৰিয়ড অফ লাৰ্ণিং এনে সময়কাল য'ত লাৰ্ণিং হয় মানে ইম্প্ৰুভমেণ্ট কিন্তু দেখা পোৱা নাযায় পাৰফৰ্মেঞ্চত, তাক আপুনি কি ক'ব? লাৰ্ণিং কাৰ্ভ বুলি ক'ব নে প্লেটু অফ লাৰ্ণিং নে মেমৰি নে এটেনশ্যন? শুদ্ধ উত্তৰ হ'ব প্লেটু অফ লাৰ্ণিং বুলি ক'ব লাগিব তাক। নেক্সট, দ্য ফৰ্মুলা ফৰ কেলকুলেটিং আই কিউ ইজ হোৱাট? আই কিউ কেলকুলেট কৰা ফৰ্মুলাটো কি হ'ব? মেণ্টেল এজ ইনটু chronological age, chronological age by mental age by chronological age multiply 100 নে chronological age plus mental age? শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3 নম্বৰটো, এইটো শুদ্ধ হয়। নেক্সট, who has propounded the law of trial and error of learning? কোনে law of trial and error of learning এইটোক আনিছিলে? কোহলাৰ, পেভলভ, থৰ্নডাইক, গেষ্টেল্ট? শুদ্ধ উত্তৰ হ'ব থৰ্নডাইক। নেক্সট, in a normal zygote the number of chromosomes in pair is? যদি আমি নৰ্মেল জাইগটৰ কথা কওঁ তেতিয়াহ'লে কিমান পেয়াৰৰ ক্ৰম'জম ইয়াত থাকে? 22, 23, 24, নন অফ দ্য এবভ? শুদ্ধ উত্তৰ 23টা থাকে। নেক্সট, অপাৰেণ্ট কণ্ডিশ্যনিং থিয়ৰী ইজ প্ৰপাউণ্ডেড বাই হুম? অপাৰেণ্ট কণ্ডিশ্যনিং থিয়ৰী কোনে অনা? হাল, থৰ্নডাইক, হিগাৰ্থি নে স্কিনাৰ? জানেই আপোনালোকে B.F. Skinner. Next, Kohler is associated with which of the following? Kohler তলৰ কোনটো থিয়ৰীৰ লগত জড়িত? Theory of motivation, of development, of personality and of learning? শুদ্ধ উত্তৰ হ'ব Kohler
থিয়ৰী অফ লাৰ্ণিঙৰ লগত জড়িত তাৰপিছত 12 নম্বৰ ফ্লুইড মজিয়েক মডেল অফ ইণ্টেলিজেন্স ৱাজ প্ৰপ'জ বাই হোম ফ্লুইড মজিয়েক মডেল অফ ইণ্টেলিজেন্স কোনে অনা কেটেল থৰ্ণডাইক ভাৰ্নন নে স্কিনাৰ শুদ্ধ উত্তৰ এইটো কেটেলে অনা CATTEL কেটেল নেক্সট brainstorming model of teaching is used to improve which of the following brainstorming যিটো মডেল আছে টিচিঙত এইটো কি ইমপ্ৰুভ কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন ক্ৰিয়েটিভিটি প্ৰব্লেম ছলভিং শুদ্ধ উত্তৰ ক্ৰিয়েটিভিটিটো বঢ়াবৰ বাবে ইমপ্ৰুভ কৰিবৰ বাবে নেক্সট গোল্ডমেন ইজ এছ'চিয়েটেড উইথ উইচ অফ দ্য ফলোইং গোল্ডমেন তলৰ কোনটো থিয়ৰী বা কনচেপ্টৰ লগত জড়িত ছ'চিয়েল ইণ্টেলিজেন্স ইম'চনেল ইণ্টেলিজেন্স স্পিৰিচুৱেল ইণ্টেলিজেন্স নে জেনেৰেল ইণ্টেলিজেন্স শুদ্ধ উত্তৰ হ'ব ইম'চনেলৰ লগত জড়িত তেওঁ গোল্ডমেন নেক্সট ফাইণ্ড দ্য অড ওৱান আউট অড ওৱানটোক আমি বিচাৰি উলিয়াব লাগে অড ওৱান মানে যিটো ইয়াৰ লগত মিলা নাই থিয়ৰী অফ লাৰ্ণিং টু লাৰ্ণ থিয়ৰী অফ আইডেণ্টিকেল এলিমেণ্টছ ড্ৰাইভ ৰিডাকশ্যন থিয়ৰী থিয়ৰী অফ জেনেৰেলাইজেশ্যন শুদ্ধ উত্তৰ 3 হ'ব ড্ৰাইভ ৰিডাকশ্যন থিয়ৰী নেক্সট দ্য লোৱেষ্ট লেভেল অফ কগনিটিভ ডেভেলপমেণ্ট আটাইতকৈ নিম্ন স্তৰৰ কগনিটিভ ডেভেলপমেণ্ট কি হয় এচিভমেণ্ট কগনিটিভ এচিভমেণ্ট কি হয় শুদ্ধ উত্তৰ কি হ'ব নলেজ আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন এনালাইচিছ শুদ্ধ উত্তৰ নলেজ হ'ব নেক্সট এ বয় হু কেন ৰাইড এ চাইকেল ইজ গোয়িং টু ড্ৰাইভ এ মটৰ বাইক দিছ ইজ এন এক্সাম্পল অফ হোৱাট এটা ল'ৰা যি চাইকেল চলাব পাৰে আৰু এতিয়া তেওঁ মটৰ বাইক চলাব এইটো কিহৰ উদাহৰণ হৰাইজণ্টেল ট্ৰান্সফাৰ অফ লাৰ্ণিং ভাৰ্টিকেল বায়লেট্ৰেল নে নো ট্ৰান্সফাৰ অফ লাৰ্ণিং শুদ্ধ উত্তৰ হ'ব হৰাইজণ্টেল ট্ৰান্সফাৰ অফ লাৰ্ণিং নেক্সট which of the following is not the cause of plateau of learning তলৰ কোনটো plateau of learningৰ কাৰক নহয় limit of motivation non cooperation of school physiological limit of knowledge শুদ্ধ উত্তৰ হ'ব non cooperation of school next learning is the modification of behavior through experience and training this statement was given by whom Learning is the modification of behavior through experience and training. Learning to hoise modification kora amar behavior experienceor majere aru trainingor majere e ukti to kar Gates and others Morgan and Gilliland Skinner Cronbach উত্তৰ এটো কৈছিল Gates aru অন্যান্য Next Stanford Binet test কি মেজাৰ কৰে পাৰ্চনেলিটি ৰিডিং এফিচিয়েঞ্চি ইণ্টেলিজেন্স নে একো নহয় শুদ্ধ উত্তৰ ইণ্টেলিজেন্স মেজাৰ কৰে নেক্সট হু হেজ ক্লাছিফাইড ইণ্ট্ৰভাৰ্ট পাৰ্চনেলিটি এণ্ড এক্সট্ৰভাৰ্ট পাৰ্চনেলিটি কোনজন তলৰ ব্যক্তিয়ে ইণ্ট্ৰভাৰ্ট পাৰ্চনেলিটি আৰু এক্সট্ৰভাৰ্ট পাৰ্চনেলিটিক শ্ৰেণী বিভাজন কৰিছিল সিগমণ্ড ফ্ৰইড কাৰ্ল জাং মুন এলপৰ্ট শুদ্ধ উত্তৰ হ'ব কাৰ্ল জাং নেক্সট দ্য ফেক্টৰ্ছ এফেক্টিং দ্য ছ'চিয়েল ডেভেলপমেণ্ট অফ চিলড্ৰেন তলৰ কোনটো উপাদান প্ৰভাৱিত কৰে চিলড্ৰেনৰ ছ'চিয়েল ডেভেলপমেণ্টত ইকনমিক এলিমেণ্ট ছ'চিয়েল এনভাইৰনমেণ্টেল এলিমেণ্টছ ফিজিকেল নে হেৰিডিটেৰী শুদ্ধ উত্তৰ হ'ব ছ'চিয়েল এনভাইৰনমেণ্টেল নেক্সট উইচ অফ দ্য ফলোয়িং ইজ এ প্ৰাইমেৰী ল অফ ফিজিকেল ডেভেলপমেণ্ট তলৰ কোনটো ফিজিকেল ডেভেলপমেণ্টৰ প্ৰাইমেৰী ল হয় ল অফ ডিফাৰেঞ্চ ফ্ৰম মেণ্টেল ডেভেলপমেণ্ট ইৰেগুলাৰ ডেভেলপমেণ্ট ৰেপিড গ্ৰ'থ ল অফ ৰিলেশ্যন ফ্ৰম ইমাজিনেশ্যন শুদ্ধ উত্তৰ হ'ব ল অফ ৰেপিড গ্ৰ'থ Next, which of the following is not the theory of development? তলৰ কোনটো theory of development নহয় theory of condition reflects of continuous growth of interrelation of uniform pattern
শুদ্ধ উত্তৰ থিয়ৰী অফ কণ্ডিশ্যনড ৰিফ্লেক্স, এইটো নহয়। নেক্সট, ডেভেলপমেণ্ট ৰিজাল্টছ ইন নিউ কেৰেক্টাৰিষ্টিক্স এণ্ড নিউ এবিলিটিজ, দিছ ষ্টেটমেণ্ট ইজ গিভেন বাই হুম। ডেভেলপমেণ্ট ৰিজাল্ট হয় ডেভেলপমেণ্টৰ ফলত নিউ কেৰেক্টাৰিষ্টিক আৰু নিউ এবিলিটি আহে গৈছে। এইটো কোনে কৈছিল? গেছেল, হাৰ্লক, মেয়াৰডিথ, ডগলাছ আৰু হলান। শুদ্ধ উত্তৰ হ'ব হাৰ্লক, HURLOCK। নেক্সট, ইনষ্টিংক্টছ আৰ ক্লাছিফাইড ইন 14 টাইপছ বাই। ইনষ্টিংক্ট শ্ৰেণীবিভাজন কৰা হৈছে 14টা ভাগত। এইটো কোনে কৰিছিলে? ড্ৰেভাৰ, মেকড'গল, থৰ্নডাইক, উডৱৰ্থ। শুদ্ধ উত্তৰ হ'ব মেকড'গল। নেক্সট, attention is the concentration of consciousness upon one object rather than upon another. This statement is given by whom? Attention is the concentration of consciousness upon one object rather than upon another. এই উক্তিটো কাৰ? ডামভাইল, ৰছ, মন, মেকড'গল। শুদ্ধ উত্তৰ হ'ব ৰছ। এইটো ৰছে কোৱা। নেক্সট, which is not included in primary law of learning. তলৰ কোনটো primary law of learningত অন্তৰ্ভুক্ত কৰা নহয়? readiness, exercise, multiple response নে law of effect? শুদ্ধ উত্তৰ হ'ব law of multiple response. Next, which test is propounded by Dr. S. Jalota in Hindi for the children of 12 to 16 years? তলৰ কোনটো টেষ্ট ডক্টৰ এছ জলতাই আনিছিলে বা তেওঁ সৃষ্টি কৰা 12ৰ পৰা 16 বছৰীয়া ছাত্ৰ ছাত্ৰীৰ বাবে হিন্দীৰ বাবে? গতিকে নন ভাৰ্বেল ইণ্টেলিজেন্স টেষ্ট, জেনেৰেল মেণ্টেল এবিলিটি টেষ্ট, আৰ্মি আলফা টেষ্ট নে পিকচাৰ ড্ৰয়িং টেষ্ট? এইটো হ'ব নন ভাৰ্বেল ইণ্টেলিজেন্স টেষ্ট। লাষ্ট, হু propounded the two-factor theory of intelligence? Two-factor theory of intelligence কোনে অনা? থৰ্নডাইক, স্পেয়াৰমেন, ভাৰ্ডন নে ষ্টাৰ্ণ? এইটো স্পেয়াৰমেন হ'ব। ধন্যবাদ।